হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো মই আজি ঘৰতে বনাব লৈছো খুতুৰা আৰু মাছ এই আমাৰ খুতুৰা লৈছো খুতুৰাখিনিতে বাছি মেলি ধুনীয়াকৈ ধুই মেলি কাটি আনিম খুতুৰাখিনি ধুই অনাৰ পাছতে মই এখিনি কাটি লৈছো খুতুৰাখিনি কাটি মেলি হৈ গ'ল এতিয়া মই বাটি এটাতে পিয়াজ কাটি লৈছো আৰু আনফালে মই বিলাহী কাটি লৈছো বাটি এটাতে মই মাছখিনি লৈ লৈছো মাছখিনি ধুই মেলি আনিলো এতিয়া মই এইখিনিতে দি লৈছো হালধি অকমান আৰু দি লৈছো কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান নিমখ অকমান আৰু ধনিয়া পাউডাৰ অকমান দি পিনি এইখিনি ভালদৰে মিক্স কৰি লম এতিয়া মই তেল দি লৈছো তেলখিনি গৰম হোৱাৰ পাছতে মই মাছখিনি দি লৈছো মাছখিনি মই এতিয়া হাতাখন ইলুটি ইলুটি কৰি লৈছো মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি লৈছো সেই একেখিনি তলতে মই আলু এটা কাটি লৈছিলো আলুখিনি অকমান দেৰি ভাজি ল'ম এতিয়া আলুখিনি ফ্ৰাই কৰা হৈ গ'ল এইখিনি এতিয়া মই কাঢ়ি লৈছো সেই একেখিনি তেলতে মই দি লৈছো দালচেনি আৰু ডাঙৰ ইলাচি সৰু ইলাচি এতিয়া মই দি লৈছো কাটি থোৱা পিয়াজখিনি এতিয়া মই অকমান দেৰি ভাজি ল'ম পিয়াজখিনি অকমান দেৰি ভজাৰ পাছতে মই খুন্দুনাতে খুন্দি লৈছিলো নহৰু সেইখিনিও দি লৈছো ইয়াতে মই ইয়াতে অকমান দি লৈছো চব গুটি নহৰু কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি থোৱা বিলাহীখিনিও দি লৈছো ইয়াতে বিলাহীখিনি গলিবৰ বাবে মই দি লৈছো নিমখ অকমান এতিয়া দি লৈছো হালধি অকমান আৰু দি লৈছো কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান
এতিয়া দি লৈছোঁ মই জিৰা পাউডাৰ অকণমান বিলাহীখিনি অকণমান দি গলাৰ পাছতে মই দি লৈছোঁ এতিয়া ধনিয়া পাউডাৰ অকণমান বিলাহীখিনি ধুনীয়াকৈ গলি যোৱাৰ পাছতে মই দি লৈছোঁ এতিয়া খুতৰা শাকখিনি খুতৰাখিনি অলপ সিজাৰ পাছতে মই এতিয়া ফ্ৰাই কৰি লৈ আলুখিনিও দি লৈছোঁ ইয়াতে এই গোটেইখিনি অলপ দেৰি ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা মাছখিনিও দি লৈছোঁ ইয়াতে মাছখিনি দি লোৱাৰ পাছতে মই ইয়াতে দি লৈছোঁ গৰম পানী অকণমান এতিয়া ঢাকনখন মাৰি এইখিনি অলপ দেৰি সিজিবলৈ দিম আৰু এয়া চব্জিকণো হৈ গ'ল মোৰ ভাগৰ এই ভিডিঅ'টো যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই